স্বাগতম জনাইছোঁ আমাৰ অন্যতা ভিডিঅ'লৈ। বন্ধুসকল, মই আজি আপোনালোকক ক'বলৈ ওলাইছোঁ পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ যদি আপোনাৰ একাউণ্টটো ইনএক্টিভ হৈ আছে কেনেকৈ আপুনি এক্টিভ কৰিব পাৰিব আৰু আপুনি 11 নম্বৰ ইনষ্টলমেণ্টটো আপুনিও পাব পাৰিব। চাওক বন্ধুসকল, ফাৰ্ষ্ট আপুনি কি ক'ব লাগিব, ইয়াত আপোনাৰ বেনিফিচিয়াৰী ষ্টেটাছত যাব লাগিব আৰু আপুনি চেক কৰি ল'ব যে আপোনাৰ একাউণ্টটো ইনএক্টিভ নে এক্টিভ হৈ আছে। ইয়াত আপুনি দেখিবলৈ পাইছে আধাৰ নম্বৰ আৰু একাউণ্ট নম্বৰ আছে। চিম্পল, আপুনি এই দুটাৰ ভিতৰত এটা দি চিলেক্ট কৰি ল'ব। মই একাউণ্ট নম্বৰটো চিলেক্ট কৰিছোঁ আৰু মই ইয়াত একাউণ্ট নম্বৰটো দি দিছোঁ। ঠিক আছে বন্ধু, একাউণ্ট নম্বৰ দিয়াৰ পিছত আপুনি দেখিবলৈ পাইছে আপোনাৰ ডিটেইলছ আহি যাব। ইয়াত দেখিবলৈ পাইছে ফাৰ্মাৰ নেম আহি যাব, একাউণ্ট নম্বৰ আহি যাব আৰু ইয়াত IFSC কোড আহি যাব। ইয়াত দেখিবলৈ পাইছে এক্টিভ এণ্ড ইনএক্টিভ আছে। ইয়াত আপোনাৰ দেখিবলৈ পাব ইনএক্টিভ হৈছে একাউণ্টটো আৰু ইয়াত 7 নম্বৰ ইনষ্টলমেণ্টলৈকে পাইছিলে, কিন্তু এতিয়া 11 নম্বৰ ইনষ্টলমেণ্ট চলি আছে কিন্তু এতিয়ালৈকে পোৱা নাই। তো কেনেকৈ পাব, ফাৰ্ষ্ট আপুনি কি ক'ব লাগিব, মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত এখন ফৰ্মৰ লিংক দিয়া আছে, সেই ফৰ্মখন আপুনি ডাউনলোড কৰিব লাগিব। ঠিক আছে, ডাউনলোড কৰি ফৰ্মখন ফিল আপ কৰি এগ্ৰিকালচাৰ অফিচত জমা দিব লাগিব আৰু ইয়াত ফাৰ্ষ্ট দেখিবলৈ পাইছে আপোনাৰ বাসস্থানৰ অভিলেখ দিব, নগৰ নে গাঁও দিব, জিলা মহকুমা উন্নয়ন খণ্ড ৱাৰ্ড গাঁও নগৰ, কৃষকৰ নাম, পিতৃৰ নাম বা স্বামীৰ নাম, তাৰপিছত আপোনাৰ অনুসূচিত জাতি নে সাধাৰণ সেইটো চিলেক্ট কৰি ল'ব। এই ফৰ্মখন ফিল আপ কৰাৰ পিছত আপুনি এগ্ৰিকালচাৰ অফিচত জমা দিব লাগিব। ইয়াত আপোনাৰ গাঁওবুঢ়াৰ চাইন লাগিব, কৃষি উন্নয়ন বিষয়ৰ চাইন লাগিব আৰু ৰাজচক্ৰ বিষয়ৰ চাইন লাগিব। চাইনকেইটা মাৰি পেলাই আপুনি এগ্ৰিকালচাৰ অফিচত জমা দিয়াৰ পিছত আপোনাৰ পি এম কিষাণ একাউণ্টটো এক্টিভ হৈ যাব আৰু আপুনি 11 নম্বৰ ইনষ্টলমেণ্টটো পাই যাব। চ' বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টো চাই বহুত ভাল পালে। যদি ভাল পালে তেতিয়াহ'লে আপুনি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি মোৰ ভিডিঅ'ত আপুনি প্ৰথম আহিছে, কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং টপিক লৈ আহোঁ। আৰু এটা কথা বন্ধুসকল, যদি আপুনি ঘৰত বহি পইচা ইনকম কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত লিংক দিয়া আছে কেইটামান এপ্লিকেশ্যনৰ, যোনকেইটা এপ্লিকেশ্যনত আপুনি চাইন আপ কৰি পেলাই ৰেফাৰ কৰি পইচা ইনকম কৰিব পাৰিব। তো বন্ধুসকল, আজিলৈ আহিলোঁ, জয় আই অসম।